এতিয়া কথাটো হৈছে কি কি ধৰণৰ ব্যৱস্থা ল'ব বুলি কওঁতে ধৰক ব্যৱস্থাটো আমি এতিয়াই ক'ব নোৱাৰিম, কাৰণ ইমান একদম খটকীয়া হৈ আছে। কাৰণ এইমাত্ৰ আপোনালোকৰ সমূহ মানে জৰিয়তে আমি গম পাইছোঁ যে ইতিমধ্যে নিলম্বন হৈছে বুলি। আৰু তাৰ দ্বিতীয়তে কথাটো হৈছে যে কি আমগুৰি কংগ্ৰেছৰ ভৱিষ্যত, আমগুৰি কংগ্ৰেছৰ ভৱিষ্যত ইয়াতকৈ বেয়া বেয়া দিনো পাৰ হৈ গৈছে, কিন্তু তাৰপাছতো আমগুৰি কংগ্ৰেছৰ ভৱিষ্যত অক্ষুণ্ণ হৈ আছে, তাত কোনো দ্বিধা নাই। গতিকে তেনেকুৱা ধৰণৰ কিবা হ'ব বুলি নাভাবোঁ। আৰু বাকী যিখিনি তেখেতৰ লগত হেৰি হৈছে তাৰ পাছত কি হ'ব কি নহ'ব সেইখিনি আমি পৰৱৰ্তী পৰ্যায়তহে আমি কৈ পিনি কথা পাতি আপোনালোকক জনাব পাৰিম। হয়, এইটো আপুনি ঠিকেই কৈছে যে কংগ্ৰেছ বুলি ক'লে কোনো এজন নেতাৰ কথা নাহে, কিন্তু আমগুৰিত বিশেষকৈ অঞ্জন দত্তৰ দিনৰ পৰা তেওঁ কন্যা, ইয়াৰ পিছত নেতা কোন হ'ব পাৰে বুলি ভাবে, তেনেধৰণৰ নেতা আছেনে নাই আপোনালোকে? তেনেধৰণৰ নেতা আছে নাই বুলি ক'লে মানে এইটো ভুল হ'বতো, নেতাটো প্ৰত্যেকেই ধৰক যে কংগ্ৰেছ দলক সবলভাৱে নেতৃত্ব দিব পাৰিব, যি কংগ্ৰেছ দলক আগুৱাই লৈ যাব পাৰিব, যি কংগ্ৰেছ দলৰ নীতি আদৰ্শৰ প্ৰতি আকৃষ্ট হৈ পিনি জনসেৱাৰ মানসেৰে ওলাই আহিব পাৰিব, প্ৰত্যেকে নেতা। গতিকে তেনেকুৱা ধৰণৰ কোনো কথা নাই, কিন্তু এটা কথা সঠিক যে তেখেতে এটা নেতৃত্ব লৈ আছিলে ইয়াত, আৰু তেখেতে যিহেতু নেকি নেতৃত্ব তেখেতে এতিয়া নেতৃত্ব আমগুৰি কংগ্ৰেছৰ নেতৃত্ব লোৱাৰ পৰা তেখেতক বঞ্চিত কৰিছে বা বহিষ্কাৰ কৰিছে তেখেতক। গতিকে ইয়াৰ পৰৱৰ্তী পৰ্যায়ত আমি দলীয়ভাৱে কথা বতৰা পাতি মেলি কি হয় কি নহয় সেইটো আমি আপোনালোকক জনাব পাৰিম। এই ক্ষেত্ৰত আমগুৰি কংগ্ৰেছে কিবা প্ৰতিবাদী ব্যৱস্থা ল'ব নেকি? নাই নাই, সেইখিনি ইমানখিনি এতিয়ালৈকে আমি কৰিবই পৰা হোৱা নাই, কাৰণ যিহেতু নেকি আমি এই 5 মিনিটে হোৱা নাই আমি কথা। কিন্তু বিতৰ্কটোতো আজি বহুদিন ধৰি উঠি আছিলে, বিতৰ্কটো হৈ আছে, কিন্তু সেই বিষয়ে তেখেতৰ সেইটো কোনোবা এজন বিশেষ ব্যক্তিৰ বিৰুদ্ধে তেখেতে কেছ দিছে, সেইটো APCCয়ে কেনেধৰণে চালি জাৰি চাই তেখেতক বহিষ্কাৰ কৰিছে, সেইটো শীৰ্ষমহলৰ কথা। আমি গ্ৰাছৰুট লেভেলত আমি তেনেকৈ কথাটো ক'ব নোৱাৰিম, কিন্তু ইয়াৰ পাছত পৰৱৰ্তী পৰ্যায়ত সেই কথাখিনি আমি আলোচনা কৰি লওঁ। আৰু যিহেতু নেকি তেখেতে আমাক জনোৱাও হোৱা নাছিলে যে এনেকুৱা ধৰণৰ এটা কথা চলি আছে, কাৰণ আজিকালি প্ৰত্যেকটো ছ'চিয়েল মিডিয়া বা কিবাত ওলোৱা প্ৰত্যেকটো কথাই যে 100% শুদ্ধ তেনেকৈ ধৰিবও নোৱাৰি, গতিকে এইটো পটকে আমি তেনেকৈ ক'ব নোৱাৰিম। এতিয়া যিহেতু অংকিতা দত্ত নিলম্বন কৰা হ'ল, বৰ্তমান তেওঁ সাধাৰণ প্ৰাথমিক সদস্যও নহয়, হয় যিসকল আমগুৰি কংগ্ৰেছৰ তৃণমূল কংগ্ৰেছ কৰ্মী আছে বা নেতা পালি নেতাসকল আছে, অংকিতা দত্তৰ লগত থাকিব নে দলীয় দলৰ কথা মানি চলিব? ডেফিনেটলি দলৰ কথা মানি চলিব লাগিব, কংগ্ৰেছ দল যদি কোনোবাই কৰিছে তেতিয়া কংগ্ৰেছ দলৰ নীতি আদৰ্শ প্ৰতি আকৃষ্ট হৈছে তেতিয়া নিশ্চয় কংগ্ৰেছৰ কথা মানি চলিব লাগিব, কোনোবা এটা ব্যক্তি বিশেষৰ লগত কোনো কথাই নাহে, সেইটো সম্ভৱেই নহয়। এটা কথা সঠিক যে তেখেত আমগুৰি কংগ্ৰেছৰ নেতৃত্ব লৈ আছিলে, তেখেতে দুবাৰকৈ পৰাস্ত হৈছে যদিও তেখেতে সন্মানজনকভাৱে তেখেতে হেৰি হৈছে, তাত মানে বোলে কিবা বোলে কম ভোটত বোলে ব্যৱধানত তেখেত পৰাস্ত হৈছে, বহুত কম ভোট পাই পিনি হেৰি হৈছে, তেনেকুৱা ধৰণৰ নহয়। নেতৃত্ব তেখেতে লৈ আছিলে সেইটো ঠিক, সেইখিনিও ঠিক।